নিউজ 18 এর বাতৰিৰ বিগ ইমপ্যাক্ট 14 বছৰীয়া অভিভাৱৰ পৰা মুক্তি অন্ত পৰিল তোৰে ছাত্ৰ-ছাত্ৰীৰ বিপদ সংকুল যাত্ৰা কুকুৰবাৰৰ পৰা নাও চলিল খিলাধাৰী নৈত 15 দিনৰ ভিতৰত নিৰ্মাণ আৰম্ভ হ'ব লুৰ দলঙৰ ঠিকে আমলোকৰ টো নিচে নাও মিল গিয়া বহুত আছে বাচ্চা লোক আ ৰা যা ৰা দলং দিয়াৰ আগমহতত নাওখন দিছে এতিয়া এই বাৰিষা সিজনটো গলে পাছত দলংটো খুন্দামাৰা ঘাট দলংটো লাগিবই খিলাধাৰী নৈৰ ওপৰত পলখনি আৰু গুৰুৱাটীৰ মাজত নিৰ্মাণ আৰম্ভ হ'ব লুৰ দলঙৰ কাম শনিবাৰে দলং নিৰ্মাণৰ স্থান পৰিদৰ্শন কৰিব বিধায়ক প্ৰমোদ বৰঠাকুৰ আৰু জিলা উপায়ুক্তই অঞ্চলটোৰ ৰাইজৰ সৈতে এখন আলোচনাতো মিলিত হ'ব বিধায়ক প্ৰমোদ বৰঠাকুৰে তাত যিহেতু পকা দলং হ'ব নোৱাৰে কাৰণ গোটেই অঞ্চলটো চাপৰি অঞ্চল ল'ৰা ছোৱালী যাব পৰাকৈ আইৰণ পোষ্ট দি এখন মই দলং এইটো ফুট ব্ৰিজ বুলি ক'ব পাৰি এখন দিয়াৰ ব্যৱস্থা কৰিম বুলি মই ৰাইজক প্ৰতিশ্ৰুতি দিছোঁ আৰু অহাকালিলৈ মই বিশ্বনাথ নিজৰ সমষ্টিলৈ যাম যিহেতু বিধানসভা বন্ধ আছে আৰু তাত ডেপুটি কমিশনাৰ ব্লক এডুকেশ্যন অফিচাৰ এছ ডি চি আৰু স্থানীয় ৰাইজক লৈ সভা এখন অনুষ্ঠিত কৰিম আৰু স্থানীয় এজন দলং বনোৱা মানুহকো তালৈ মই আহি যাবলৈ দিছোঁ নিউজ 18 অসম নৰ্থ ইষ্টত শিক্ষা গ্ৰহণৰত কণ কণ ছাত্ৰ ছাত্ৰীৰ বিপদ সংকুল যাত্ৰাৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই এই তৎপৰতা গ্ৰহণ কৰিছে বিধায়কগৰাকীয়ে বুধবাৰে বিয়লি প্ৰথমবাৰৰ বাবে নিউজ 18 অসম নৰ্থ ইষ্টত সম্প্ৰচাৰ হৈছিল এই বাতৰি বিশ্বনাথৰ দৃশ্য যি দৃশ্যক লৈ কালি আমি দিনটো বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু মোৰ অনুষ্ঠানত তাৰ পিছতেই নিউজ 18ত প্ৰাইম টাইমৰ বাতৰি আৰু নিশা 9 বজাত নিউজ 18ৰ তুলিকা দেৱীৰ দিনটোৰ বিষয় অনুষ্ঠানত দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল বিধায়ক প্ৰমোদ বৰঠাকুৰে সমষ্টিত থাকিও তেওঁলোকে তেওঁ এই দৃশ্য দেখা নাপালে কলৰ সেই অঞ্চলতে 6খন দলং লাগে বুলি মই চৰকাৰক ওচৰলৈ লিখিছোঁ কোনো বিধায়কে আগতে সেই চাপৰি অঞ্চলত ব্ৰিজ লাগে বুলি ডিমাণ্ড দিয়া নাছিলে কিন্তু দলং নিৰ্মাণত যিহেতু সময়ৰ প্ৰয়োজন হ'ব সেয়ে জিলা উপায়ুক্তৰ সৈতে আলোচনা কৰি শুকুৰবাৰৰ পৰা ছাত্ৰ ছাত্ৰীৰ বাবে আৰম্ভ কৰা হ'ল নৌকা সেৱা শুকুৰবাৰে তোৰ পৰিৱৰ্তে প্ৰশাসনে দিয়া নাৱেৰে প্ৰথমবাৰৰ বাবে খিলাধাৰীলৈ পাৰ হ'ল পলখনিৰ ছাত্ৰ ছাত্ৰীসকল নিউজ 18ত সম্প্ৰচাৰ হোৱাৰ পিছতেই খিলাধাৰীত নাও চলাচলৰ তাৎক্ষণিক পদক্ষেপ গ্ৰহণ কৰিছে বিশ্বনাথৰ জিলা উপায়ুক্ত ধীৰাজজ্যোতি কলিতা আৰু চতিয়াৰ বি ডি অ' উৎপল মহন্তই ইমান দিন টৌত পাৰ হৈছে আমাৰ কণ কণ ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলৰ হেৰি এই টৌত পাৰ হৈছে আজি যদি তেখেতসকলে এটা নাও দিছে আমি নাৱেৰে ধৰক দলং নোহোৱালৈকে নাৱেৰে যাত্ৰা অহা যোৱা চলি থাকিব নিউজ 18ৰ বাতৰিৰ বাবে 14 বছৰ জোৰা এক ভয়ংকৰ যাত্ৰাৰ পৰা মুক্তি পালে অঞ্চলটোৰ ৰাইজে এই চেগতে নিউজ 18 অসম নৰ্থ ইষ্টক ধন্যবাদ জনালে ছাত্ৰ ছাত্ৰী আৰু গাঁওবাসীয়ে নিউজ 18 কো হম লোগ কা পুরা গাঁও কা তরফ সে ধন্যবাদ নিউজ 18 কে লিয়ে হম লোগ কা গাঁও মে আজ ইতনা তক হো গিয়া নৌকা সেৱাৰ বাবে প্ৰশাসনে নিয়োগ কৰিছে মফিজুদ্দিন আলী নামৰ এজন স্থানীয় যুৱকক অঞ্চলটোত দলং নিৰ্মাণ নোহোৱা পৰ্যন্ত অব্যাহত থাকিব নৌকা সেৱা নৌকা সেৱাৰ সম্পূৰ্ণ খৰচ বহন কৰিব খণ্ড উন্নয়ন কৰ্তৃপক্ষই বিশ্বনাথ চাৰিআলিৰ পৰা তুষাৰ হাজৰিকাৰ সহযোগত ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট